Hi friends, Novaratri aru Harodiyo Durga Pujar Hubesha Janai Moi ajir video tu arambho koribole loisu Moi ei ek bochor bhitorot 107ta video apnalokor karone mor channel tu upload korisu apnalokor upor jotheshto sohari pai asu ek bochor bhitorot mor channel tu subscriber or sankha hoise 551 jon tar karone mor phalor pura moi apnalokok antorikotare ধন্যবাদ জ্ঞাপন করিছো এই 107টা ভিডিওর ভিতৰত লং ভিডিও আছে শর্ট ভিডিও আছে আৰু আজিৰ ভিডিওটোৰ নম্বৰ হৈছে 108 নং ভিডিও আৰু এই 108 নং ভিডিওটো অকমান ব্যতিক্রমী হবলৈ গৈ আছে কাৰণ এই ভিডিওটোৰ মেইন চৰিত্ৰত আজি মই নাই আজি মেইন চৰিত্ৰত আছে মোৰ সহধর্মিনী Mitali Kolita. Mitali Kolita at a Bohudinor Prahepa, more logot, video onabo. Michael Tigase, Kihorupurot, video on what died. The Hepecole, the Amar for Baridhua, the Hahakor Purot at a video onab. Michael, okay, my videography for him are to me main chorito to me kora kam to Koitaka. A video tour main behove was to a jihol. ডাঠা হাকৰ তৰকাৰী আহক চাওঁ মিতালী কলিতাই কেনেকৈ বাৰু ডাঠা তৰকাৰী বনাবলৈ লৈছে আৰু ফ্ৰেণ্ডছ এটা কথা তেওঁৰ কাৰণে আজিৰ ভিডিঅটো লাইক কমেন্ট শেয়ার কৰি দিয়ক উৎসাহ পাব ময়ো উৎসাহ পাম দুয়োজনে মিলি পেলাই নতুন নতুন ভিডিঅ আপোনালোকৰ কাৰণে বনাবলৈ প্ৰেৰণা পাম আহক Jao Ajiamar Pakorlui. Moyazi Tatavu Navolusu Amar Bari, this Palek Edelman that house, Motuli Anisu, Korot that ahoy, cook test toy, Aru that Havila Moyazi, Motun Potuti Rebonam. Apnavakis Haitibo, Aramponi de Pora, Mokaneke one iso, Mopotomote that Havidal Anikatilusu, the size of Katilusu, the Holy Holke. This Hapagori Piso Diapuni Yate Alu di Bobare, Alu et Corribo Bare, into diabetes patient Hagile, Alu et Corribo Noari, Aluni Dilio Solize Halagate Habo, Horo that has yet to who are they related. That have an abole moi, that Hagini Haldore automated to Lusu, the episode of Conman Pias Murukilusu, Nohuru Conman. পাতাত পিছি লৈছো আৰু আদাখিনি মই কাটিছো হৰুৰকে কাটিছো আপোনালোকে ৰুকিও লব পাৰে আৰু দুটা জলকিয়া খালি লৈছো এতিয়া বিলাহী গেটা মই অকণমান সিজাই লৈছো যাতে সিজাই ললে ছাব আপোনালোকে বাকলিটো এৰি আহে গছে তো বাকলিটো এৰুৱাই লব লাগে তেতিয়া আঞ্জাখনৰ লগত মিলি যায় ভাল লাগে খুব ভাল হয় এৰাই লৈছো মই বিলাহী কেটা হৰুকে কাটি লৈছো বাকলি এৰাই লৈছো সা আপোনালোকে মই বাকলি বিলাক সবে দি আহিছে যেমন হৰুকে কাটি দিছো কইগুল জেৰি দি হৈ গ' দিয়া বনাম পিয়াজ কিনি ভাজিছো অকণমান ৰং ছোৱা হলে বিলাহী কিনি দি দিম কিনি লাহে লাহে ৰং ছোৱা হৈছে মই খাব আপোনালোকে মই বহুত তেল কম দিছো যাতে কারণ বেশি তেল হেলথৰ কাৰণে খুবে বেয়া অকণমান তেল দিলেও আমি কোৱাটো হে একে পাও ইয়া রং সোৱা হোৱাৰ পিছত মই বিলাহীখিনি ঢালি দিছো বিলাহী দিয়া পিছত বিলাহীৰ লগত সদায় নিমখ দিব লাগে কারণ বিলাহীটো গলি যায় তেতিয়া মই আপোনালোকৰ সোৱাদ অনুযায়ী দিব অকণমান জিৰাৰ গুড়া দিছো প্ৰথমতে অকণমান ধনিয়া হালধি দিছো অকণমান অকণমান পানী দিব পাৰে পানী দি ঢাকনি লগাই থৈ
ঢাকনি এখন দিলে বাকীখিনি সিজি যাব, মচলাবিলাক সিজি যাব। এতিয়া মই ঢাকনি লগাই দিছোঁ। এইখিনি শুকাই যোৱাৰ পিছত মই এইবাৰ ডাঠাখিনি লগতে মই আদাখিনিও দি দিছোঁ। ভালদৰে লৰাই মিক্স কৰি দিব লাগিব। এই অকণমান সময় ভাজি ভাজি থাকিব লাগিব। এতিয়া মই ডাঠাখিনি ভালদৰে ভাজি ললোঁ। ভাবিছে আপোনালোকে দেখিছে। এতিয়া মই ডাঠাখিনি সিজাকে সিজাৰ জোখত পানী দিছোঁ। পানী দি এবাৰ ভালদৰে লৰাই দিছোঁ। এতিয়া মই ঢাকনি এখনেৰে ঢাকি দিছোঁ। এতিয়া গেছটো অলপ কমাই দিব লাগিব। মাজে মাজে ঢাকনিখন গুচাই চাই ল'ব ডাঠাখিনি সিজিলে নে নাই। অকণমান বাকী আছে, ঢাকনিখন লগাই দিছোঁ। এতিয়া ডাঠাখিনি হৈ গ'ল। এতিয়া নমোৱাৰ আগে আগে অকণমান গৰম মচলা দিছোঁ, ভালদৰে লৰাই দিছোঁ। হৈ গ'ল। এতিয়া মই ডাঠা ৰেডি। মই এখন প্লেটত ওলাইছোঁ। আপোনালোকে এনেদৰে ডাঠা বনাই এদিন খাই চাব, খুবেই সোৱাদ হয়। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিসকল নতুন ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে, চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আহি থকা ভিডিঅ'বোৰ পাই থাকিবলৈ। অ'কে ফ্ৰেণ্ডছ, বাই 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 বাই।